চাহ বাট বাতিটো খাই ভাল লাগে থৈ গ'ল উলিয়াই যায় এক কাহিনী ল'লে আৰু সেই কাহিনী খাম আৰু এইটো ক'বলৈ আচলতে আমাৰ গৰু নাই এইটো কঁঠালৰ ডিলটো কাৰণে নেপায় বাৰু আপোনালোকে এই ডিলটো আপোনালোকে ভালকৈ কাটিব কাটি আৰু পিচ পিচটোৰ লগত শুকাব আৰু মাংসৰ লগত তিয়াই পাছত চিৰা মাংসতে বনাই খাবচোন কঁঠালটো ভাল লাগে সেইবিলাক উলিয়াবলৈ ল'লোঁ পকাটো পকা কঁঠাল কাৰকাৰ প্ৰিয় এইয়া দেখিছেনে মই বহীলৈ পকা কঁঠাল উলিয়াই আছোঁ এইয়া পকা কঁঠাল খোৱাৰ ছিজন আচলতে কিছুমানে গৰম বুলি পকা কঁঠাল নাখায় কাৰণ কঁঠাল খালে বেছি গৰম উঠে বুলি কয় বহুলোকে আৰু আপোনালোকে বাৰু খায়নে কঁঠাল জনাবচোন কঁঠাল খালে ঘামচি ওলায় বুলি কয় কথাটো হয়নে নহয় ক'বচোন নে কঁঠালৰ গাত কাঁইত থকা দেখি মানুহে কয় ঘামচি ওলায় বুলি কঁঠালটো পিছে খোৱা মোৰো বৰ বেছি অভ্যাস নাছিল সৰুতে যিহেতু বহুত খালোঁ এনেকৈ কঁঠাল উলিয়াবই নোৱাৰি গোটেই বাদুৱে চান্দৱে খাই শেষ কৰি দিওঁ গৰুৱে খোৱা দি খাওঁ কাৰণ আমাৰ ল'ৰা ছোৱালী বহুত আছিল আমাৰ মোৰ মানে দাদা ভাইটি আৰু ভণ্টিহঁত দাদা আচলতে নাই দাদা আৰু বাইদেউ ভণ্টী আৰু ভাইটি আমাৰ সাতজন আছিলোঁ আৰু সাতজনৰ ভিতৰত এটা কঁঠালে একো মানে জোৰা মাৰিব নোৱাৰিছিল কাৰণ সকলোৱে তেতিয়া কঁঠাল খাই ভাল পাইছিলোঁ সেয়েহে এতিয়া ছাগলী খাবলৈ মন নোযোৱা হ'ল তথাপিতো বতৰৰ বস্তু নিয়মটো কৰিবই লাগিব দিয়কচোন সেইবুলি কথা ভাবি কঁঠালটো লৈ আহিলোঁ আৰু কঁঠালটো উলিয়াই এতিয়া খাম বুলি ভাবিছোঁ আচলতে কঁঠাল চাহ লাল চাহৰ লগত বেছি ভাল লাল চাহৰ লগত নিমখ দি আগত খাই খুব ভাল পাইছিলোঁ কাৰণ আজিকালি আকৌ প্ৰেছাৰৰ কাৰণে লাল চাহতো নিমখ দি খাব নোৱাৰা হ'লোঁ সেই গতিকে চাহৰ লগত আজি কঁঠালৰ জুতি লগাই খাম বুলি ভাবিছোঁ আপোনালোকে কোনে কোনে খাই কমেণ্ট কৰি জনাবচোন দেই মোৰ ভিডিঅ'বোৰ আপোনালোকে ক'ৰ ক'ৰ পৰা চাই যিসকলে নতুনকৈ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু কাষতে থকা বেল এখনটো ক্লিক কৰি অ'ল কৰি দিবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলেকণটো ক্লিক কৰি দিব ধন্যবাদ